নমস্কাৰ, জবিন আসামৰ অন্য এটা জব ইনফৰমেশ্যনৰ ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। নন্দিকল পুনৰ গুৱাহাটী মেট্ৰপলিটান ড্ৰিংকিং ৱাটাৰ আৰু ছেভাৰেজ বৰ্ডৰ ফালৰ পৰা কেইটামান গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পদ মুকলি হৈছে। গতিকে যদি আপোনালোকৰ অৰ্হতা মিলে এই পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এই পদসমূহৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুলো পে' কৰিব নালাগে। মই সকলোখিনি তথ্য আপোনালোকক জনাই দিম, ভিডিঅ'টো স্কিপ নকৰিব। কিন্তু তাৰ আগতে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো প্ৰেছ কৰা নাই, সোনকালে কৰি ল'ব, তেতিয়াহে আমাৰ সকলোবিলাক ভিডিঅ'ৰ ন'টিফিকেশ্যন পাব পাৰিব। আৰু এতিয়ালৈকে যদি আমাৰ হোৱাটছআপ গ্ৰুপ নাইবা টেলিগ্ৰাম গ্ৰুপতো জইন হোৱা নাই, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে লিংকসমূহ দিয়া হৈ আছে, আপোনালোকে তাৰ পৰা গৈ জইন হৈ ল'ব। চ' গুৱাহাটী মেট্ৰপলিটান ড্ৰিংকিং ৱাটাৰ এণ্ড ছেভাৰেজ বৰ্ডৰ ফালৰ পৰা পুনৰ 51টা এছিষ্টেণ্ট ইঞ্জিনিয়াৰ, জুনিয়ৰ ইঞ্জিনিয়াৰ, ছেফটি অফিচাৰ, জি আই এছ এক্সিকিউটিভ, আই ই চি এক্সপাৰ্ট, এম আই এছ এক্সিকিউটিভ, একাউণ্ট অফিচাৰ, একাউণ্ট এছিষ্টেণ্ট, এল ডি এ অফিচ এছিষ্টেণ্ট, ডাটা এণ্ট্ৰি অপাৰেটৰ আৰু লগতে গ্ৰেড ফ'ৰৰ পদ মুকলি হৈছে। ইয়াতে আপোনালোকৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পদো আছে, লগতে অফিচাৰ লেভেলৰ পদো আছে। গতিকে যদি আপোনালোকৰ অৰ্হতা মিলে, যোনটো পদতেই মিলে, সেইমতে আপোনালোকে আবেদন কৰিব পাৰিব। এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 20 অক্টোবৰ, গতিকে আপোনালোকে তাৰ আগতে আবেদন কৰিব লাগিব। এইটো ভিডিঅ'ত মই আপোনালোকক গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদকেইটাৰ বিষয়ে আলোচনা কৰি দিম, বাকীখিনিৰ বিষয়ে আপোনালোকে চাই ল'ব। এইটো ছাইটৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে পাই যাব, তালৈ ভিজিট কৰিলে আপোনালোকে সবিশেষ জানিব পাৰিব। ইয়াতে গ্ৰেড থ্ৰীৰ প্ৰথমটো পদ আছিল একাউণ্ট এছিষ্টেণ্ট, তাৰ কাৰণে দুটা পদ আছে। পে' স্কেলৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে 25,000 টকাকৈ পাৰ মান্থ লাভ কৰিব আৰু এইটো ফিক্সড চেলাৰী হয়। কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে ইয়াতে বেচেলৰ ডিগ্ৰী ইন কমাৰ্চ কৰা হ'ব লাগিব, লগতে মিনিমাম 2 ইয়াৰ্ছ ৱৰ্কিং এক্সপিৰিয়েঞ্চ বিচাৰিছে। পাছৰ পদটো আছিলে এল ডি এ অফিচ এছিষ্টেণ্ট, তাৰ কাৰণে 5টা পদ আছে। এই পদকেইটাৰ কাৰণেও 25,000 টকাকৈ লাভ কৰিব আৰু এই চেলাৰিটো আপোনালোকৰ ফিক্সড চেলাৰী হয়। এডুকেশ্যনেল কোৱালিফিকেশ্যন, এই পদটোৰ কাৰণেও বেচেলৰ ডিগ্ৰী ইন কমাৰ্চ বিচাৰিছে, লগতে 2 ইয়াৰ্ছ ৱৰ্কিং এক্সপিৰিয়েঞ্চ আপোনালোকৰ থাকিব লাগিব। পাছৰ পদটো আছিলে এল ডি এ অফিচ এছিষ্টেণ্ট, তাৰ কাৰণে 5টা পদ আছে। এই পদকেইটাৰ কাৰণে 30,000 টকাকৈ লাভ কৰিব আৰু এইটো ফিক্সড চেলাৰী হয়। কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে ইয়াতে যিকোনো এটা ডিচিপ্লাইনৰ পৰা আপোনালোকে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব, কিন্তু মিনিমাম 3 ইয়াৰ্ছ ৱৰ্কিং এক্সপিৰিয়েঞ্চো থাকিব লাগিব। নেক্সট পদটো আছিলে ডাটা এণ্ট্ৰি অপাৰেটৰ, তাৰ কাৰণে 2টা পদ আছে। এই পদকেইটাৰ কাৰণে 25,000 টকাকৈ লাভ কৰিব। কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে ইয়াতে বেচেলৰ ডিগ্ৰী যিকোনো এটা ডিচিপ্লাইনৰ পৰা কৰা হ'ব লাগিব, লগতে আপোনালোকৰ এখন কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব মিনিমাম 6 মান্থৰ আৰু মিনিমাম 2 ইয়াৰ্ছ ৱৰ্কিং এক্সপিৰিয়েঞ্চো বিচাৰিছে ডাটা এণ্ট্ৰিৰ ক্ষেত্ৰত। যদি আপোনালোকৰ কোনোবা প্ৰাইভেট ছেক্টৰ বা কম্পিউটাৰ শ্বপত কাম কৰাৰ অভিজ্ঞতা আছে আপোনালোকে, সেইখিনিৰেও এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে। নেক্সট পদকেইটা আছিলে গ্ৰেড ফ'ৰৰ কাৰণে, টোটেল 6টা পোষ্ট আছে। এই পদকেইটাৰ কাৰণে 18,000 টকাকৈ লাভ কৰিব আৰু এইটো ফিক্স পে হয়। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মিনিমাম 8 ক্লাছ পাছ হ'লে আবেদন কৰিব পাৰিব, মেক্সিমামটো কিমানলৈকে কৰিব পাৰিব সেই বিষয়ে কোনো উল্লেখ নাই। আৰু নেক্সট এটা পদ আছে প্লাম্বাৰ বুলি, এই পদটোৰ কাৰণে 1টা ভেকেঞ্চি আছে। পে' স্কেল একেই 18,000 টকাকৈ লাভ কৰিব। এই পদটোৰ কাৰণে আপোনালোকৰ ITI পাছ কৰা হ'ব লাগিব প্লাম্বাৰ ট্ৰেডত, গতিকে যদি আপোনালোকৰ এইখিনি অৰ্হতা আছে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে। এই পদকেইটাৰ বাহিৰেও আৰু বহুত ধৰণৰ পদ আছে, অফিচাৰ লেভেলৰ পদো আছে, গতিকে যদি আপোনালোকৰ হায়াৰ কোৱালিফিকেশ্যন আছে আপোনালোকে চাই ল'ব সেই পদকেইটাৰ কাৰণে কেনেধৰণৰ কোৱালিফিকেশ্যন বিচাৰিছে, অৰ্হতা মিলিলে আপোনালোকে আবেদন কৰিব পাৰিব। এই পদকেইটাৰ কাৰণে আপোনালোকে অফলাইন যোগেৰে আবেদন কৰিব লাগিব, তাৰ কাৰণে ইয়াতে এখন এপ্লিকেশ্যন ফৰ্মৰ লিংক দিয়া হৈ আছে, আপোনালোকে সেইখন ডাউনলোড কৰি ফৰ্মখন ফিল আপ কৰি পেলাই ইয়াতে যিটো অফিচিয়েল এড্ৰেছ দিছে তালৈ আপোনালোকে পঠাই দিব লাগিব। অফিচিয়েল এড্ৰেছ হৈছে দ্য অফিচ অফ দ্য মেনেজিং ডাইৰেক্টৰ, গুৱাহাটী মেট্ৰপলিটান ড্ৰিংকিং ৱাটাৰ এণ্ড ছেভাৰেজ বৰ্ড, ফাৰ্ষ্ট ফ্ল'ৰ, তৃপ্তি টাৱাৰ, গণেশগুৰি। এইটো এড্ৰেছলৈ আপোনালোকে 20 অক্টোবৰৰ আগতে পঠাই দিব লাগিব। চ' এই পদকেইটাৰ কাৰণে আবেদন কৰিবলৈ কোনো ধৰণৰ আবেদন মাচুলো আপোনালোকে পে' কৰিব নালাগে, গতিকে যদি ইণ্টাৰেষ্টেড হয় সোনকালে এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব। চ' আজি ভিডিঅ'টোলৈ ইমানেই আছিলে, যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু যদি এতিয়ালৈকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰমেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।